नमस्कार आसाम सेल अफिशियल चेनेल स्वागत जानाइछो मरमर बंधु बान्धवी सकल आज नतुन अखम सरकारर चाकरी आपडेट लै आइछो ई आपडेट सुवार आगते एटा रिक्वेस्ट जदि आपुनि आमार चेनेल तो सबस्क्राइब नाइ करा तेनेले सबस्क्राइब करि राखिबो आरो बेल आइकनत गय अलग गय क्लिक करि राखिबो एने धरनर जुप आपडेट चाइ थाकिबो বাবে মৰমৰ বন্ধু বান্ধৱী সকল নতুনকৈ অসম চৰকাৰৰ তৰফৰ পৰা ড্ৰাইভৰ পোষ্ট মুকলি কৰা হৈছে এই ড্ৰাইভৰ পোষ্টকেইটা আবেদন কৰিব হলে ইয়াৰ শিক্ষাগত অৰ্হতা কি লাগিব আৰু কেনেকৈ এই পোষ্টকেইটা আবেদন কৰিব পাৰিব আৰু ইয়াৰ মাথলি দৰমহাটো কিমান পাব এই সকলোবোৰ ডিটেইলছ এই ভিডিঅ'টোৰ যোগে কৈ দিয়া হ'ব তো বন্ধুসকল যদি আপুনি ড্ৰাইভৰ পোষ্টৰ বাবে ইণ্টাৰেষ্টেড হয় তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব তো আহক ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টটো এবাৰ চাই লওঁ তো বন্ধুসকল ড্ৰাইভৰ জব ভেকেঞ্চি 2022ৰ এইখন ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট হয় আৰু এই এডভাৰ্টাইজমেণ্টটো দেখিব পাৰিছে 17 নৱেম্বৰ 2022 তাৰিখে মুকলি পাইছে তো ইয়াৰ পিছত দেখিব পাৰিছে পদটোৰ নাম দেখিব পাৰিছে চুপাৰ অৰ্থাৎ ড্ৰাইভৰ পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ দৰমহাটো অৰ্থাৎ মাথলি দৰমহাটো কিমানকৈ পাব 14,000-60,500 ইয়াৰ মাথলি দৰমহাটো পাব আৰু লগত জিপি পাব 5,200 আৰু ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ টোটেল পোষ্ট ইয়াত দেখিব পাৰিছে টোটেল 4টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিব পাৰিছে এই পোষ্টকেইটা কেটেগৰি ৱাইজত ভগাই দিয়া হৈছে দেখিব পাৰিছে এই 4টা পোষ্ট আনৰিজাৰ্ভ অৰ্থাৎ সকলো কেণ্ডিডেটে আবেদন কৰিব পাৰিব অৰ্থাৎ ড্ৰাইভৰ পোষ্টকেইটা সকলো কাষ্টৰ কেণ্ডিডেটে আবেদন কৰিব পাৰিব ইয়াৰ পিছত এজ লিমিটটো দিয়া আছে তো প্ৰথমতে দেখিব পাৰিছে ইউ আৰ অৰ্থাৎ আনৰিজাৰ্ভ কেণ্ডিডেটৰ বাবে 18-40 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব যদি আপুনি OBC MBC কেণ্ডিডেট হয় তেনেহ'লে 43 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব যদি আপুনি SC কেণ্ডিডেট হয় তেনেহ'লে 45 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব যদি আপুনি STP নহবা STS কেণ্ডিডেট হয় তেনেহ'লে 45 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব যদি আপুনি PWD কেণ্ডিডেট হয় তেনেহ'লে 50 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে এলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া আছে তো এই ড্ৰাইভৰ পোষ্ট কেইটাৰ বাবে ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব তো প্ৰথমতে দেখিব পাৰিছে মেট্ৰিক পাছ অৰ্থাৎ SSLC পাছ কৰিলে এই পোষ্টকেইটা আবেদন কৰিব পাৰিব আৰু লগতে ভেলিড ড্ৰাইভিং লাইচেন্স থাকিব লাগিব যদি আপোনাৰ লগত ভেলিড ড্ৰাইভিং লাইচেন্স আছে তেনেহ'লে এই ড্ৰাইভৰ পোষ্টকেইটা আপুনি আবেদন কৰিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে প্ৰুফ অফ ৰেচিডেঞ্চি তো বন্ধুসকল এই ড্ৰাইভৰ পোষ্টকেইটা আবেদন কৰিব হ'লে এমপ্লয়মেণ্ট এক্সচেঞ্জ এছ'চিয়েচনৰ চাৰ্টিফিকেট থাকিব লাগিব তো ইয়াৰ পিছত দেখিব পাৰিছে ছিলেকশ্যন প্ৰচেছটো অৰ্থাৎ ড্ৰাইভৰ পোষ্টকেইটাৰ ছিলেকশ্যন প্ৰচেছটো ইয়াত দিয়া আছে তো প্ৰথমতে দেখিব পাৰিছে ষ্টেজ 1ত স্ক্ৰিনিং টেষ্ট লোৱা হ'ব তো এই স্ক্ৰিনিং টেষ্ট দেখিব পাৰিছে 50 মাৰ্কৰ লোৱা হ'ব আৰু ইয়াৰ টোটেল 1 ঘণ্টা ইয়াত টাইম থাকিব কুৱেশ্যন কেইটা দেখিব পাৰিছে মাল্টিপল চইচ টাইপ কুৱেশ্যন আহিব তো ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ চিলেবাছটো ইয়াত দেখিব পাৰিছে প্ৰথমতে জেনেৰেল নলেজৰ 20 মাৰ্কৰ আহিব ৰোড চাইনৰ 20 মাৰ্ক আহিব আৰু আছামিজ লেংগুৱেজৰ 10 মাৰ্কৰ ইয়াৰ কুৱেশ্যন আহিব আৰু ইয়াৰ প্ৰতিটো কুৱেশ্যনত 1 মাৰ্কছ কৰি থাকিব ইয়াৰ পিছত দেখিব পাৰিছে স্ক্ৰিনিং টেষ্টৰ কোৱালিফাই মাৰ্কছটো ইয়াত দেখিব পাৰিছে প্ৰথমতে আছামিজ লেংগুৱেজৰ 10ৰ ভিতৰত পাছ পাব লাগিব আৰু বাকী 40 মাৰ্কৰ ভিতৰত আপুনি 24 মাৰ্ক পাব লাগিব অৰ্থাৎ 50ৰ ভিতৰত 29 মাৰ্ক পাব লাগিব তেতিয়াহে আপুনি কোৱালিফাই কৰিব আৰু যেতিয়া আপুনি স্ক্ৰিনিং টেষ্ট কোৱালিফাই কৰিব তাৰপিছত আপোনাৰ ড্ৰাইভিং টেষ্ট লোৱা হ'ব তো ইয়াত দেখিব পাৰিছে ইয়াত 40 মাৰ্কৰ ইয়াৰ ড্ৰাইভিং টেষ্ট থাকিব ড্ৰাইভিং টেষ্ট এইটো ষ্টেট 2ৰ হয় দেখিব পাৰিছে ড্ৰাইভিং টেষ্টটো কোৱালিফাই কৰিব হ'লে 40ৰ ভিতৰত মিনিমাম 20 মাৰ্ক পাব লাগিব তেতিয়াহে আপুনি কোৱালিফাই কৰিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে ষ্টেজ 3 তো ইয়াত দেখিব পাৰিছে ভাইবা অৰ্থাৎ ইণ্টাৰভিউ ইয়াত লোৱা হ'ব ইয়াত দেখিব পাৰিছে 10 মাৰ্কৰ ইয়াৰ ইণ্টাৰভিউ থাকিব তো ইয়াত দেখিব পাৰিছে ভাইবা অৰ্থাৎ ইণ্টাৰভিউ কোৱালিফাই কৰিব হ'লে মিনিমাম 60% থাকিব লাগিব অৰ্থাৎ 10ৰ ভিতৰত 6 মিনিমাম পাব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে হাউ টু এপ্লাই তো বন্ধুসকল এই ড্ৰাইভৰ পোষ্টকেইটা কেনেধৰণে আবেদন কৰিব পাৰিব তো বন্ধুসকল এইকেইটা পোষ্ট অনলাইন জৰিয়তে আবেদন কৰিব পাৰিব তো ইয়াৰ অনলাইন আবেদন কৰাৰ লিংকটো আমাৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব তাৰ পৰা আপুনি অনলাইন আবেদন কৰি ল'ব পাৰিব তো ইয়াত দেখিব পাৰিছে ইয়াৰ অফিচিয়েল ৱেবছাইটটো www.gsconline.gov.in এই ৱেবছাইটৰ জৰিয়তে আপুনি অনলাইন আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপুনি অনলাইন আবেদন কৰিব তাৰ লগত ভেলিড ইমেইল আইডি আৰু মোবাইল নম্বৰ দিবলৈ নাপাহৰিব এইটো খুবেই ইম্পৰ্টেণ্ট হয় ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ ইম্পৰ্টেণ্ট ডেটটো তো বন্ধুসকল এই ড্ৰাইভৰ পোষ্টকেইটাৰ ইম্পৰ্টেণ্ট ডেটটো ইয়াত দিয়া আছে তো ইয়াত দেখিব পাৰিছে অনলাইন এপ্লাই 23/11/2022 আবেলি 3টা বজাৰ পৰা ইয়াৰ অনলাইন আবেদন আৰম্ভ হ'ব আৰু ইয়াৰ লাষ্ট ডেটটো দেখিব পাৰিছে 7/12/2022 আবেলি 5টা বজালৈকে আপুনি আবেদন কৰিব পাৰিব যদি আপুনি এইকেইটা পোষ্টৰ বাবে ইণ্টাৰেষ্টেড হয় তেনেহ'লে 23/11/2022 পৰা অনলাইন আবেদন কৰি ল'ব পাৰিব তো বন্ধুসকল ইয়াৰ পিছত দেখিব পাৰিছে এপ্লিকেশ্যন ফিজ তো বন্ধুসকল এই ড্ৰাইভৰ পোষ্টকেইটা আবেদন কৰিব হ'লে ইয়াত এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব যদি আপুনি SC STP STS কেণ্ডিডেট হয় তেনেহ'লে 150 টকা ইয়াত পে' কৰিব লাগিব আৰু যদি আপুনি অৰ্ডাৰ্ছ কেণ্ডিডেট হয় তেনেহ'লে 300 টকা ইয়াত পে' কৰিব লাগিব অৰ্থাৎ আপুনি জেনেৰেল নহবা OBC MBC কেণ্ডিডেট হয় তেনেহ'লে আপুনি 300 টকা ইয়াত পে' কৰিব লাগিব তো বন্ধুসকল ইয়াৰ পিছত দেখিব পাৰিছে এই ড্ৰাইভৰ পোষ্টকেইটা ক'ত মুকলি পাইছে ইয়াত দেখিব পাৰিছে দ্য গুৱাহাটী হাইকোৰ্ট এট গুৱাহাটীৰ অৰ্থাৎ গুৱাহাটী হাইকোৰ্টত এই ড্ৰাইভৰ পোষ্টকেইটা মুকলি পাইছে যদি আপুনি এই এডভাৰ্টাইজমেণ্টখন চাব বিচাৰিছে তেনেহ'লে ইয়াৰ লিংকটো আমাৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব তাৰ পৰা আপুনি ডাউনলোড কৰি ভালদৰে পঢ়ি চাই ল'ব পাৰিব আৰু 23/11/2022 আবেলি 3টা বজাৰ পৰা ইয়াৰ অনলাইন আবেদন আৰম্ভ হৈ যাব যেতিয়া ইয়াৰ অনলাইন আবেদন আৰম্ভ হৈ যাব তাৰ লিংকটো অনলাইন এপ্লাই কৰা লিংকটো আমাৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত পাই যাব তাৰ পৰা আপুনি অনলাইন আবেদন কৰি ল'ব পাৰিব তো বন্ধুসকল আজিৰ আপডেট ইমানেই আছিলে আপডেটটো পাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বন্ধুসকলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পুনৰবাৰ লগ পোৱাৰ আশাতে আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ।